নেগেটিভ কমেন্ট আহে তেওঁলোকক মই কৈছো মানে আপোনালোকে ল'ৰা ছোৱালীৰ মাজত ডিফাৰেণ্ট ভাৱে মানে মুখেৰে কয় না ল'ৰা ছোৱালী সমান ল'ৰা ছোৱালী সমান কেতিয়া হ'ব। গুড মৰ্ণিং এভৰিৱান, আজি সৰস্বতী পূজা হয় আৰু ৰাতিপুৱা মই গা পা ধুই গোটেই ঘৰ চৰো চাফা কৰি ল'লোঁ আৰু এতিয়া মই তলত চাকি দিবলৈ চাকিখিনি ৰেডি কৰি লৈছোঁ যাতে তলত গৈ পেলাই একো দিগদাৰ নহয়, ডাইৰেক্ট চাকিখিনি জ্বলাই দিব পাৰোঁ, নহ'লে মিচিক লগত থাকে যে তাকে চাওঁনে চাকিয়ে জ্বলাওঁ, মোৰ সদায় সেনেকুৱা হয়। আমাৰ ছ'চাইটিত সৰস্বতী পূজা পাতিছিলে, তাৰে অকণমান স্মৃতি হিচাপে মই ৰেকৰ্ড কৰি থ'লোঁ। চেনেল নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি সৰস্বতী পূজা হয়, বতৰটো ভাল কৰি দিলে কাৰণে ভাল লাগিছে যেনিবা, তেওঁ বুলি ঠাণ্ডাটো বহুত আছে, তলত যে বহুত বেছি ঠাণ্ডা, আমি তলত চাকি জ্বলালোগৈ, ওপৰত মই জ্বলালোঁ, মই ওপৰৰ পৰা তলৰ পৰা গুচি আহিলোঁ, পূজা হৈ আছে, মই পায়সকম বনাওঁ বুলি ভাবিলোঁ, অকণমান আগবঢ়াম হেৰি ল'ৰালৈকে চাকিকৰ চেকেৰে জ্বলাই আহিলোঁগৈ, এতিয়া পায়সকম বনাই লওঁ। তাৰ আৰু এইধৰণে যেতিয়া ভোগৰ বস্তু বনাওঁ মই গেছটো প্ৰথমতে ধুই পেলাওঁ, আৰু ভোগৰ বস্তু বনাবলৈ মই বেলেগকৈ পেন এখন হেতা এখন যিবোৰ মানে নৰ্মেলি ইউজ নকৰোঁ সদায় সেনেকৈয়ে থৈ দিওঁ। আৰু পায়স বনাবলৈ ৰেচিপি আগতে দি থোৱা আছে, আজি ভাবিলোঁ সেইকাৰণে ৰেচিপি একো শ্বেয়াৰ নকৰোঁ আৰু। আৰু এইফালে মা আৰু মই কি ডিছকাছ কৰি আছোঁ যদি বেলেগ ইণ্টাৰেষ্টিংকৈ, আৰু লগতে মিচিক পায়ে গ'লহি, আৰু এয়া আমাৰ পায়স ৰেডি হৈ গ'ল। নাজানো আৰু চেষ্টা কৰোঁ ভালকৈ বনাবলৈ, কিন্তু ভোগৰ বস্তুবোৰ নাজানো কেনেকৈ খাবলৈ ভালেই হৈ যায়, আচলতে শ্ৰদ্ধাৰে বনোৱা হয় যে। আৰু আজি এই বাতিটো প্ৰথমবাৰৰ কাৰণে ইউজ কৰিছোঁ, আগতে ইউজ নোহোৱা বাতি নতুনকৈ কিনিছোঁ, সেইকাৰণে এই বাতিটোতে আজি মই ভোগ দিছোঁ। মিচিকে আমাৰ এনেই পায়স খাই ইমানো খাচ নাপায় হা, আজি মানে তাক দিয়া নাই যে ভোগলৈ বনাইছোঁ, সেইকাৰণে তাৰ মানে উৎপাত লাগি আছে। ৰ'বা ৰ'বা, বাতি থোৱা বাতি থোৱা, কাকি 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 যোৱা খোৱাগে যোৱা গৰম দেই। এই লাষ্টত মানে এয়া আমাৰ নিজলৈ হৈ যায়, মই অকণ হেৰি সেইটো কি বুলি কয় তোক নাম পাহৰি দিলোঁ নহয়, বাটাৰ অকণমান দি দিছে, বাটাৰ দিলে পায়সৰ টেষ্টটো বহুত ধুনীয়া হয়। হেৰি ভাত বনাইছোঁ, ভাতলৈ মানে কি চিম্পল আৰু, যিটো নিৰামিষে হয় ভাত, ৰহৰ দাইল আৰু পনীৰৰ কিবা বনাম বুলি ভাবিছোঁ, বহুত দিন পনীৰ খোৱা নাই, আৰু ৰহৰ দাইল বনাইছোঁ মানে আমাৰ এইকেইদিন ৰহৰ দাইল নাখায়, সেইকাৰণে আজি নাথাকোঁতে আৰু খাইছোঁ আৰু আজিতো আহিব। আৰু ভাত পানী বনালোঁ, ভাতত মানে চিম্পল হয়, পনীৰৰ আৰু মটৰ হয়, কিনো চব্জি বনালোঁ মই নিজেই নাজানো, মিক্স চব্জি আৰু নাজানো আৰু, খাবলৈ ঠিকেই আছে বাৰু। আৰু ৰহৰ দাইল বাচ আজি খানা সেয়াই মিচিকলি খুৱাই লওঁ, মিচিকলি আজিকালি পঢ়া বেছি হৈছে। কেক এতিয়া মিচিকত থেৰাপিলৈ যাবলৈ ওলাইছোঁ, আজি দেৰিকৈ আছিলে, আজি মই সেইটো শ্লট দেৰিকৈ ল'লোঁ, সৰস্বতী পূজা আছিলে যে, ৰাতিপুৱা মানে গুচি যাওঁ নে চাকি জ্বলাবলৈকে নহ'লহেঁতেন, আৰু ফুট নল'লোঁ, ফুট এটা লৈ লওঁ। কল কল আছে, কল কৰিছে, বেগেতে খোৱা বেগেতে খোৱা, তুমি যাব লাগে। আৰু এয়া সৰস্বতী পূজা দিনাখন হয়, লাহে লাহে বতৰটো গুমা কৰি আনি আছিলে মিচিকক মই নি থাকোঁতে, কিন্তু ভবা নাছিলোঁ গৈ পেলাই যে মই এনেকুৱা দেখিবলৈ পাম, মই জাষ্ট থেৰাপি চেণ্টাৰ পাইছোঁহি আৰু এইধৰণে শিল বৰষুণ দিবলৈ ষ্টাৰ্ট কৰি দিছে, গোটেইখন শিল বৰষুণ ডুব ডুব ডাব ডাব উঠি আছিলে। এতিয়া 8টা বাজিব হ'ল, মিচিকক আনিলোঁগৈ, তাৰপিছত মই আকৌ বজাৰ কৰিব গ'লোঁ, মানে বজাৰ তাৰমানে হ'ল, আৰু এইফালে বজাৰৰ আনবক্সিং কৰি আছে মানুহ বহি পেলাই, বজাৰ গোটেইখন মানে একদম পানী হৈ গ'ল এইখনত, আৰু ভাগৰ লাগি গ'লে কিন্তু আহি আছে, পোৱাহি নাই এতিয়ালৈকে পাবহি আৰু। আৰু মোৰ মোবাইলৰ বেটেৰী শেষ হ'ব হ'ল, বেটেৰীটো চাৰ্জ দিলে আকৌ লগ পাম। আৰু মিচি গ'লে মায়ে ফ্ৰাইড ৰাইচ বনাই আছে, ফ্ৰাইড ৰাইচ অপাৰেশ্যন হৈয়ে গ'ল, বস্তু আনিছিলোঁহে, অকণমান দি দিয়া অকণমান দি দিয়া নহ'লে নাখাব, ঠাণ্ডা পৰিছে নহয় গোটেই হাত মানে ঠাণ্ডা হৈ গৈছে। আৰু এতিয়া ভাবিছোঁ ন মুখখন ধুই লওঁ, ক'ৰবালৈ গ'লে নহয় মই আহি পেলাই মুখখন নুধুলে নুধুলেকৈ ভাল নালাগে। আৰু আজি মই ফেচৱাশ্ব কৰিবলৈ ইউজ কৰি ৱাও স্কিন চাইন্সৰ ভিটামিন চি ফেচৱাশ্ব, এইটো ৱাও স্কিন চাইন্সৰ প্ৰথম পেপাৰ টিউব ফেচৱাশ্ব, এটা সৰু পদক্ষেপ ৱাও স্কিন চাইন্সৰ ফালৰ পৰা প্লাষ্টিক ৰিডাকশ্যন আৰু গ্ৰীণ ফিউচাৰৰ কাৰণে। আৰু পেপাৰ টিউব ইউজ কৰাৰ কাৰণে ইয়াত 45% কম প্লাষ্টিক ইউজ হৈছে, আৰু যিটো পেপাৰ ইউজ কৰা হৈছে যে সেইটো FSC পৰা এপ্ৰুভ হয়, লগতে ইয়াৰ লুকছটো বহুত আৰ্থি হয়। এই ফেচৱাশ্বটোৱে স্কিনৰ ডাৰ্ট আৰু পলিউটেন্স ক্লিন ক্লিয়াৰ কৰাত সহায় কৰে, লগতে ইয়াত আছে পাৱাৰফুল এণ্টি অক্সিডেণ্টছ আৰু মেলানিন ব্লকাৰ, যি এক্সেছ মেলানিনখিনি কণ্ট্ৰল কৰি ৰাখে আৰু স্কিনৰ ৰেডিয়েঞ্চটো বুষ্ট কৰাত সহায় কৰে। এইটোৱে হেল্প কৰে ফাইট কৰাত চাইন্স অফ এজিঙক, লগতে পেটচি স্কিন টোনক ইভেনট কৰাত সহায় কৰে। এই ফেচৱাশ্বটো মেইন ইনগ্ৰিডিয়েণ্টছখিনি হৈছে এক্টিভ ভিটামিন চি, লেমন আৰু অৰেঞ্জ এচেঞ্চিয়েল অইল, মালবেৰী আৰু লিকিঅ'ৰ ৰাইচ।
Just mukhon thui aisu aur mukhon bo safa safa lagise. E face wash to use kori le clean, bright aur radiant glow ta diye khohai kore. Jodi kini bo bisha ya links kini mo description box aur didi logo the talo diye coupon ko Chitrashree 20 to jodi apna ke use kori kini discount to pabo. Wow skin science launch kori se hashtag wow green hand jitu ata step hoy sustainability falle. So choose responsibly, be wow naturally. Hi everyone, কি খবৰ সকলোৰে কালি পা ব্লগ কৰিব পৰাই নাই মানটো কিমান দিনৰ পিছত ব্লগ পাইছে যে এখানে কথা বতৰা কৰোতে মেলুতে ব্লগ কৰা হোৱাই নাই আৰু এতিয়া নহয় আজি সন্ধিয়া হৈছে কি কৈছা এৰিয়া সন্ধিয়া হৈছে আৰু আমি মই ভিডিঅ' ৰেডি কৰি আছিল ভিডিঅ'টো আহিহে পাবলিশ কৰিবি আৰু সবে মিলি পলাই না চাহ বনাইছে বুলি আৰু এটো এমেজনৰ পা কিনা হয় এটো এমেজনৰ পা কিনা হয় পেনটো চেঞ্জ কৰি লৈছো আৰু চাহ খাও চাহ চাহ খাই পেলাই বেছি কথা আগতে একে অ এই কজা কোৱা তুমি তোমালে তিল পিঠা লৈছো তুমি খাই ভাল পোৱা কাৰণে ই ডাঙৰ ই বুঢ়া হল আৰু হেৰি মই এতিয়া মা আৰু মই যাওঁ খানা বনাবলৈ আজি খানা বেছি হেৰি নহয় দিনত বনাই থোৱা আছে মানে মটন আছে এখেতে কৈছে ৰুটি খাম ৰুটিও ৰাতিপুৱা আছেই মানে আতালটো মাৰি থোৱা আছে আমি বছ বনালেই হ'ব চলো মামি ইমান ঠাণ্ডা নহয় মোকে পিন্ধি লৈছো বেলেগ ঠাণ্ডা পৰিছে তোমাক আৰু এইফালে মই পাকঘৰলৈ লৰালৰিকে আহি পেলাই ন ৰুটিকেইখন বনাই লৈছিলোঁ আজি দুপৰীয়া গোটেই বস্তুবোৰ আছে সেইকাৰণে ৰুটিকেইখন বনালেই হ'ব কাৰণ এইখিনি ৰুটি খাওঁ বুলি ক'লে আৰু ঠাণ্ডা বতৰ ৰাতি ৰুটি খাই বেছি ভাল লাগে ভাত খোৱাতকৈ আৰু আটাও মাৰি থোৱা আছিলে সেইকাৰণে আজি ৰাতি বেছি কাম নোৰালে এনেও বৰ ঠাণ্ডা পৰিছে ভালেই পালোঁ আৰু ৰুটি খাম বুলি কোৱা কাৰণে মই ভাততকৈ ৰুটি বনাই বেছি ভাল পাওঁ কাৰণ ৰুটিটো বহুত সোনকালে হৈ যায় যে আজি ৰাতি চিম্পুলে হয় দিনত মানে ছাগলী মাংস বনাইছিলোঁ তাৰে আছে নহয় মানে ৰাতি মানে একো বনোৱা নাই সেইটো চিম্পুল বুলি কৈছো মই আৰু ৰুটি বনাইছো এখিনি ৰুটি খাম বুলি ক'লে শুকান ৰুটি বাছ এয়াই মোৰ কথা শুনা আজি ভাত পানী খাই আজৰি হলো আৰু মিচিকা ভাই ধুলাই খাই আছে ভাতৰ লগতে ইমান দুষ্ট কৰে নহয় দুষ্ট তুমি দুষ্ট হয় আৰু আজি এখেতলৈ অনা জেকেটটো যোৱাৰ পাছদিনা ভিডিঅ' হয় আৰু তাৰ পাছত দুদিনমান মই ব্লগ নকৰিলো ঘৰখন বৰ খালী খালী লাগি আছিলে যে সেইকাৰণে বস্তু নাই আৰু চিংগুল মানুহ যে বেছি বস্তু মানে বস্তু দৰকাৰো নাই কথাটো কি মই অকণমান সময় দিয়ক মই গোটেই কথাটো মানে বস্তুটো অকণমান চিজিল হোৱাৰ পাছত ক'ম মানে মানে বস্তু আমি এনেকুৱা কৰিবলগীয়া হৈছে আৰু বহুতে মোক মানে এতিয়াও কমেণ্টত আহি থাকে মানে মই কেলে মিচিকক লৈ ইয়াত থাকোঁ মানে গুৱাহাটীত কেলে আছোঁ তাতকৈ মই যোৰহাটতে থাকিবগে পাৰোঁ মানে এখেতক বেলেগকে এৰি পেলাই মই গুৱাহাটীত মানে একদম পুৰা আৰামছে থাকিবলৈ আছোঁ কিন্তু সেনেকুৱা নহয় যিসকলে ৰেগুলাৰ ব্লগ চায় তেওঁলোকে গম পায় আৰু যিসকলে মোক নতুনকৈ চেনেল জইন কৰিছে তেওঁলোকে গম নাপায় তেওঁলোকক কৈ থওঁ মই মিচিকক এটা থেৰাপি দি আছোঁ স্পীচ থেৰাপি তাৰ কাৰণে মই ইয়াত থাকিবলগীয়া হৈছে একো চখত মই ইয়াত থকা নাই মোৰ মা একো চখত মোৰ লগত থকা নাই আনকি মানে মাক লৈও নিগেটিভ কমেণ্ট আহে মানে জীয়েকৰ লগত থাকে এতিয়া মায়ে কি কৰিব মানে মোক অকলেই গুৱাহাটীত এৰি দিলে হ'ব কাৰণ গুৱাহাটীখন মোৰ একদম অচিনাকি জেগা মোৰ কাৰণে মানে এতিয়া মা উপায় নাই মানে মা মোৰ লগত থাকিবই লাগিব ন আৰু ঘৰত মা দেউতাহঁতৰ দিগদাৰ হৈছে অভিয়াছলি দিগদাৰ হৈছে কিন্তু নাতিটোৰ কথা কোৱাটো বেছি ইম্পৰ্টেণ্ট এতিয়া একেলগে থকাটো বেছি ইম্পৰ্টেণ্ট সেইটোৱে আমিও বেলেগকৈ আছোঁ পাৰ্থ এখেতে আৰু মই আৰু মাহঁতো বেলেগকৈ থাকিবলগীয়া হৈছে আৰু মাহঁতৰ মানে তাত মানে ভাত পানী বনোৱাৰ কাৰণে মানুহ এগৰাকী আহে ঘৰ চৰ চাফা কৰি দিবলৈ সেইকাৰণে ইমানো বেছি হেৰি হোৱা নাই দিগদাৰ তাত সেনেকুৱা এটা একো দিগদাৰ হোৱা নাই খালী অকণমান খালী খেলিটো লাগিবই ন কোনোবা নাথাকিলে সেইটোৱে মানে আৰু মাক লৈ যে নিগেটিভ কমেণ্ট আহে তেওঁলোকক মই কৈছোঁ মানে আপোনালোকে ল'ৰা ছোৱালীৰ মাজত ডিফাৰেণ্ট
ভাবে মানে লড়া আর সালী মুখেরে কলে কিটু হব লড়া সালী সব একে কিন্তু যেটা আপনি দেখে না এজনী সালিয়ে মাকজনী মাক বা দেউতাকে সালী ঘর থাকিছে আপনাদের যখন মানে কই থাকে লড়া সালী সমান সমান সেইখিন মানুষ আহি পেলায় সকলের কথা কোয়া নাই কিছু মানুষ আহি পেলায় নেগেটিভ কমেন্ট করে থাকে মার কথা বহুত বেশি বেশি কিছু নেগেটিভ কমেন্ট করে মানে মো কথা নেগেটিভ কমেন্ট করলে মানে ওকে ইটস ওকে মো চ্যানেল আছে নেগেটিভ কমেন্টস আহিব কিন্তু মার কথা মানে দুদিনমানৰ পৰা আহি আছে মই ইগনোর কৰিছিল কিন্তু সদায় থাকিব ইগনোর কৰিব নোৱাৰি ন মার কথা সদায় বেয়া বেয়াকে কোনোবাই লিখি থাকিব কেনেকুৱা টাইপৰ বেয়া কমেন্ট আহে মই চাইডৰ এখন স্ক্ৰীনশ্বট দি দিছোঁ এনেকুৱাতকৈ ইয়াতকৈও বেছি বেয়া বেয়া আহে মই আজি ভাবিলোঁ কথাটো মই কৈ দিওঁ কাৰণ মাকক লৈ বেয়া কমেন্ট কৰিলে কোনেও সহ্য কৰিব নোৱাৰে লৰা ছোৱালীক লৈ বেয়া কমেণ্ট কৰিলে কোনেও সহ্য কৰিব নোৱাৰে আৰু হাজবেণ্ডক লৈতো আজিকালি মই সহ্য কৰোঁ এপাৰ্টত লৈ বেয়া কমেণ্ট নাহেও বাৰু হা সেইটো সঁচা কথা মিচিক মা সেইকেইটাক লৈয়ে মই আজিলৈকে কৈছোঁ কিন্তু যাক যোনে কয় তেওঁলোকক এইটো কথাই ক'ম লৰা ছোৱালীৰ মাজত ডিফাৰেঞ্চ নপৰিব অকল আপোনাৰ যদি মুখেৰে কয় না লৰা ছোৱালী সমান লৰা ছোৱালী সমান কেতিয়া হ'ব যেতিয়া ল'ৰাটোৱে যেনেকৈ মাক দেউতাকক প্ৰতিপাল কৰে ছোৱালীজনীয়ে প্ৰতিপাল কৰিব লাগিব ন সেইটোৱেই আৰু একো বিশেষ একো নকওঁ আৰু সেইটোৱে আৰু আৰু এইখিনি কথাকে বহুত দিনৰ পৰা কওঁ নকওঁকৈ ভাবি কৈয়ে দিলোঁ আজি নকওঁ বুলি ভাবি থাকোঁ কিন্তু লাষ্টত কৈয়ে দিওঁ কাৰণ এই কমেণ্টৰ মাত্ৰাবোৰ বাঢ়ি যায় আৰু বহুত কোনে কোনে কৰিছে মই বহুতৰে গমো পাওঁ বাৰু বহুত চিনি পোৱা মানুহেও কমেণ্ট কৰিছে মই গম পাওঁ মানে আৰু যি কি নহওক এইবোৰ কথা যাওক আৰু আজি ব্লগটো ইমানতে সামৰোঁ কাৰণ বহুত সময় হ'ল এইকেইটাও পেকিং চেকিং কৰি আছে অকণ সহায় কৰি দিওঁগৈ কাইলৈ আকৌ এটা নতুন ব্লগ ষ্টাৰ্ট কৰি আৰু যদি আজি ব্লগটো ভাল পালে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেল যদি প্ৰথমবাৰৰ কাৰণে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে বাই বাই।